গুৰুত্বপূৰ্ণ খবৰৰ সৈতে ষ্টুডিঅ'ত মই নৱ গগৈ আৰু আপোনালোকে চাই আছে দিকজ কাৰেণ্ট। বিজেপিৰ বিৰুদ্ধে পুনৰ সৰব ঝাৰখণ্ডৰ মুখ্যমন্ত্ৰী হেমন্ত চোৰেন। কেন্দ্ৰৰ বিজেপি চৰকাৰে হেমন্ত চোৰেনৰ বিধায়ক পদ খাৰিজৰ চেষ্টা চলাইছিল যদিও সফল নহ'ল। তাৰ পাছৰ পৰাই বিজেপিৰ বিৰুদ্ধে আক্ৰমণাত্মক দৃষ্টিভংগী গ্ৰহণ কৰি আহিছে ঝাৰখণ্ডৰ মুখ্যমন্ত্ৰীগৰাকীয়ে। দেওবাৰে ঝাৰখণ্ডৰ মুক্তি মৰ্চাৰ মুৰব্বীগৰাকীয়ে বিজেপিক কঠোৰ সমালোচনাৰ লক্ষ্য কৰি লয়। ঝাৰখণ্ডৰ মুখ্যমন্ত্ৰীগৰাকীয়ে এখন সভাত দলীয় নেতা কৰ্মীসকলৰ আগত বিজেপিৰ বিৰুদ্ধে কেইবাটাও গুৰুত্বপূৰ্ণ মন্তব্য প্ৰদান কৰে। আৰু কি গুৰুত্বপূৰ্ণ মন্তব্য প্ৰদান কৰে এই মুহূৰ্তত আমি ফুল প্লেটৰ সহায়ত দিকজ কাৰেণ্টৰ দৰ্শকসকলক দেখাবলৈ চেষ্টা কৰিছোঁ। ভয় খোৱাৰ প্ৰয়োজন নাই, এই মন্তব্য কৰিছে হেমন্ত চোৰেনে। আমি এতিয়া একো কৰাই নাই বুলি উল্লেখ কৰিছে হেমন্ত চোৰেনে। সময় আহিবলৈ দিয়ক, ঝাৰখণ্ডৰ মুখ্যমন্ত্ৰীৰ এই মন্তব্য। আৰু সকলো অভিযোগ আৰু সকলো ষড়যন্ত্ৰৰ উত্তৰ দিম বুলি প্ৰত্যাহ্বান জনাইছে। মানুহ এতিয়া অকৰা হৈ থকা নাই আৰু এই কথা উল্লেখ কৰিছে ঝাৰখণ্ডৰ মুখ্যমন্ত্ৰী হেমন্ত চোৰেনে। কাৰোবাৰ ষড়যন্ত্ৰত ভৰি দিবলৈ এনেধৰণৰ মন্তব্য কৰিছে এতিয়া ঝাৰখণ্ডৰ মুখ্যমন্ত্ৰীগৰাকীয়ে। জনাইছোঁ যে ভয় খোৱাৰ প্ৰয়োজন নাই, আমি এতিয়া একো কৰাই নাই, সময় আহিবলৈ দিয়ক। তাৰ সমান্তৰালকৈ সকলো অভিযোগ আৰু সকলো ষড়যন্ত্ৰৰ উত্তৰ দিম বুলি প্ৰত্যাহ্বান জনাইছে এইগৰাকী ঝাৰখণ্ডৰ মুখ্যমন্ত্ৰী হেমন্ত চোৰেনে। আৰু কেন্দ্ৰৰ বিজেপি চৰকাৰে হেমন্ত চোৰেনৰ বিধায়কৰ পদ খাৰিজৰ চেষ্টা চলাইছিল যদিও সফল নহ'ল। আৰু তাৰ পাছৰ পৰাই বিজেপিৰ বিৰুদ্ধে আক্ৰমণাত্মক দৃষ্টিভংগী গ্ৰহণ কৰি আহিছে ঝাৰখণ্ডৰ মুখ্যমন্ত্ৰীগৰাকীয়ে। দেওবাৰে ঝাৰখণ্ডৰ মুক্তি মৰ্চাৰ মুৰব্বীগৰাকীয়ে বিজেপিক কঠোৰ সমালোচনাৰ লক্ষ্য কৰি লয়। আৰু ঝাৰখণ্ডৰ মুখ্যমন্ত্ৰীগৰাকীয়ে এখন দলীয় সভাত নেতা কৰ্মীসকলৰ আগত বিজেপিৰ বিৰুদ্ধে কৰে কেইবাটাও গুৰুত্বপূৰ্ণ মন্তব্য। আৰু সেইকেইটা হৈছে ভয় খোৱাৰ কোনো প্ৰয়োজন নাই, আমি এতিয়া একো কৰাই নাই, সময় আহিবলৈ দিয়ক, আৰু সময়ত সকলো আমি কৰিব পাৰিম বা উত্তৰ দিম, সকলো অভিযোগ আৰু সকলো ষড়যন্ত্ৰৰ প্ৰত্যুত্তৰ দিম বুলি উল্লেখ কৰিছে ঝাৰখণ্ডৰ মুখ্যমন্ত্ৰী হেমন্ত চোৰেনে। মানুহ এতিয়া অকৰা হৈ থকা নাই, কাৰোবাৰ ষড়যন্ত্ৰত ভৰি দিবলৈ আমি সাজু হৈ থকা নাই, ইত্যাদি ধৰণৰ মন্তব্য প্ৰদান কৰিছে ঝাৰখণ্ডৰ মুখ্যমন্ত্ৰী হেমন্ত চোৰেনে। আৰু এনেকৈয়ে বিজেপিৰ কীৰ্যক সমালোচনা ঝাৰখণ্ডৰ মুখ্যমন্ত্ৰীগৰাকীৰ। আৰু মুখ্যমন্ত্ৰীগৰাকীৰ বক্তব্য আমাৰ ওচৰত আছে, এই মুহূৰ্তত আমি শুনাবলৈ চেষ্টা কৰিছোঁ। इससे संघर्ष करने की जरूरत है। अभी तो हम लोगों ने इनको कुछ पलटवार किया ही नहीं, समय आने दीजिए। हर आरोप और हर षड्यंत्र का हम सब लोग मुंह तोड़ जवाब देंगे। अब इस राज्य का लोग इतना बेवकूफ नहीं रहा, यहां का मूलवासी आदिवासी इतने आप लोगों के इन लोगों के चतुराई में इन लोग के षड्यंत्र में नहीं आने वाले। आज हमारे बीच इतने वीर शहीदों के चेहरे सामने से गुजरते हैं कि हमारे सामने और हमको इतनी ताकत मिलती है, संगठन को इतनी ताकत मिलती है जिसके माध्यम से झारखंड मुक्ति मोर्चा जैसा एक अदना सा पार्टी, छोटा सा क्षेत्रीय दल भारतीय जनता पार्टी और नेशनल पार्टी जैसे लोगों को मुंह तोड़ जवाब देती है।